24ৰ পূৰ্বে সম্পূৰ্ণ নহয় গুৱাহাটীৰ পানী যোগান। গুৱাহাটীৰ পানী যোগানৰ ক্ষেত্ৰত পুনৰ ডেডলাইন দিলে এইবাৰ মন্ত্ৰী অশোক সিংহালে। 2024ৰ ভিতৰত মাথোন 1.5 লাখ লোককে যোগান ধৰা হ'ব পানী। 15,000ৰ ওপৰত পৰিয়ালে পানী পাই আছে। মই নিজেও জল বোৰ্ডৰ পানীহে খাই আছোঁ, মোৰ ঘৰতো পানী নাছিল, মায়ে সদায় টেংকাৰেৰে পানী আনিছিল। চ' যিসকলে পাই আছে সেইসকলে বহুত মানে হেপ্পী। মোৰ মানে নেবাৰৰ লগতো কথা হয়, যিটো অঞ্চলত পানী গৈছে ভাল পানী গৈছে, পানীৰ কোৱালিটিও ভাল, আৰু যিমান কোৱান্টিটি লাগে ইমান পানী দিবলৈ জল বোৰ্ড সাজু আছে, কিয় মিটাৰ্ড আছে, যোনে যিমান পানী ব্যৱহাৰ কৰিব ইমান পানী। এই পৰ্যন্ত গুৱাহাটী মহানগৰীত যোগান ধৰি থকা হৈছে 15,000 লোকক পানী। বিপৰীতে অহা আগন্তুক এমাহৰ ভিতৰত পুনৰ দুটাকৈ প্ৰকল্প মুকলি কৰি গুৱাহাটী মহানগৰীত যোগান ধৰা হ'ব সৰ্বমুঠ 30,000 লোকক পানী। দুখন ৰিজাৰ্ভাৰ এডভান্স ষ্টেজত আছে, আমাৰ নৰকাসুৰ হিলছ আৰু সোণাইগুলি। এই দুটা ৰিজাৰ্ভাৰ হৈ যোৱাৰ পিছত মই ভাবোঁ যে জাইকা প্ৰকল্প বহুতখিনি কাম সম্পূৰ্ণ হৈ যাব। তলত যিখিনি ডিষ্ট্ৰিবিউচনৰ কাম আছে, ডিষ্ট্ৰিবিউচনৰ কাম আমি ইতিমধ্যে পেৰেলেলি চলি আছে। চ' মই ভাবোঁ যে 2024ৰ ভিতৰত জাইকাৰ গোটেই যিমান পৰিয়ালক পানী দিব লগা আছে পানী দিব। পিছে মন্ত্ৰীগৰাকীৰ এই নতুন ডেডলাইনৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গ'ল গুৱাহাটী মহানগৰী উজ্বলাই তুলিবৰ কাৰণে এক নতুন প্ৰকল্পৰ কথা ঘোষণা কৰিলে। গুৱাহাটী মহানগৰীত নতুনকৈ সংযোজন হ'ব 21,000 ষ্ট্ৰীট লাইট, আৰু এই ষ্ট্ৰীট লাইটসমূহে প্ৰতিটো পথ উপপথত সংযোগ হ'ব, আৰু যাৰ জৰিয়তে মহানগৰীত অন্ধকাৰ হৈ থকা সেই স্থানসমূহ এতিয়াৰে পৰা উজ্বলি উঠিব। ষ্ট্ৰীট লাইটৰ ক্ষেত্ৰত প্ৰায় 21,000 লাইট 1 ডিচেম্বৰৰ পৰা লগা আৰম্ভ হ'ব, আৰু গুৱাহাটীৰ প্ৰত্যেকটো অঞ্চল আমি পোহৰাই দিব খুজিছোঁ। আৰু এই লাইটবিলাক লাগিব যিটো এটা চেণ্ট্ৰেলাইজড কমাণ্ড এণ্ড কণ্ট্ৰল ছিষ্টেমত লাগিব, প্ৰত্যেকটো লাইটত ছফ্টৱেৰৰ যোগেদি চেণ্ট্ৰেল কামাণ্ডৰ লগত সম্পৰ্ক থাকিব, ক'ৰবাত লাইট বেয়া হ'লে ইমিডিয়েটলি কামাণ্ড চেণ্টাৰে গম পাব, 24 ঘণ্টাৰ ভিতৰত ভাল কৰি দিব পাৰিব। মন্ত্ৰীগৰাকীয়ে লগতে ক'লে যে পূৰ্বতে যিধৰণৰ লাইটসমূহ বিকল হ'লেই তাৰ পুনৰ মেৰামতিৰ ব্যৱস্থা নহয়, কিন্তু এইবাৰ সেয়া নহয়, কিয়নো এটা প্ৰতিষ্ঠানে লাভ কৰিব এই ঠিকা, আৰু এটা প্ৰতিষ্ঠানে সেই প্ৰতিষ্ঠানটোৱে নিৰ্দিষ্ট সময়ত সেই লাইটসমূহ বিকল হোৱাৰ লগে লগে পুনৰ ৰিপেয়াৰিঙৰ ব্যৱস্থাও কৰিব লাগিব প্ৰতিষ্ঠানটোৱে। সেইধৰণে এইবাৰ ঠিকা প্ৰদানৰ লক্ষ্য লৈছে ৰাজ্য চৰকাৰে। কিমানটা লাইট জ্বলি আছে এইটোও গম পাব, কোনটো লাইট জ্বলা নাই এইটোও গম পাব। চ' মানুহে কৈ দিয়ে যে লাইট মানে বেয়া হৈছে, জি এম চিয়ে ভাল কৰিব পৰা নাছিলে, এতিয়া চেণ্ট্ৰেলাইজ কামাণ্ডত থাকিলে বেয়া হোৱাৰ লগে লগে 3 ঘণ্টাৰ ভিতৰত খবৰটো আহিব। গুৱাহাটী মহানগৰীৰ নিষ্কাশনৰ ক্ষেত্ৰত গুৱাহাটী পৌৰ নিগমে গ্ৰহণ কৰিব 1 ডিচেম্বৰৰ পৰা বিশেষ পদক্ষেপ। মহানগৰীৰ পদূলি পদূলি জাবৰ নিষ্কাশনৰ এক নতুন ব্যৱস্থা লৈছে এইবাৰ মহানগৰীৰ 1 ডিচেম্বৰৰ পৰা জাবৰ নিষ্কাশনৰ ক্ষেত্ৰত লৈছে এই বিশেষ পদক্ষেপ। ঘৰত জাবৰ লোৱাৰ কাৰণে গোঠোৱাৰ কাৰণে ফিজৰ ব্যৱস্থা আছিলে, যে ক'ৰবাত 30 টকা ক'ৰবাত 50 টকা, এতিয়া জাবৰ লোৱাৰ কাৰণে কোনো ধৰণৰ পইচা লোৱা নহয়, অকল ব্যৱসায়িক প্ৰতিষ্ঠান আৰু এপাৰ্টমেণ্টৰ পৰাহে পইচা ল'ব। সাধাৰণ যিখিনি মানুহ আছে, যোনে G+1 জোপ কেঁচা ঘৰ বা আছাম টাইপ ঘৰত আছে, তেখেতসকলৰ পৰা পইচা লোৱা নহয়। দীপাৱলী যাতে গ্ৰীণ দীপাৱলী আয়োজন কৰিব পাৰি তাৰ কাৰণেও ল'ব এক বিশেষ পদক্ষেপ, আৰু সেই অনুসৰিয়ে গুৱাহাটী পৌৰ নিগমক দায়িত্ব প্ৰদান কৰিলে মন্ত্ৰী অশোক সিংহালে। গ্ৰীণ দীপাৱলী ক্লিন দীপাৱলী এটা ইনিচিয়েটিভ GMCA লৈছে। মই ভাবোঁ যে ভোকেল ফৰ লোকেল প্ৰধানমন্ত্ৰী ডাঙৰীয়াও কৈ থাকে, মুখ্যমন্ত্ৰী ডাঙৰীয়াও কৈ থাকে, স্থানীয় মানুহৰ পৰা আমি তেখেতে উৎপাদন কৰা বস্তুটো কিনিব লাগে। মাটিৰে চাকি বা কল বনোৱা এই যিটো পৰম্পৰা, এই যিটো বিদ্যা, এই যিটো জ্ঞান, এটা সময়তো নোহোৱা হৈ যাব। চ' আমি যিমানে মডাৰ্ণ হৈ গৈ আছোঁ, আমাৰ আচল নিজৰ যিখিনি বস্তু আছে সেইটো আমি পাহৰি গৈ আছোঁ। চ' ভোকেল ফৰ লোকেল, গ্ৰীণ দীপাৱলী, ক্লিন দীপাৱলী।